নিশ্চয় আঞ্চলিক ছাত্র সন্থায় নকছাৰী এনে পাছপৰা অঞ্চলত বিশেষত শৈক্ষিক দিশত উত্তৰণৰ কাৰণে যি শিক্ষক গোট গঠন করলে বা গঠন করার কারণে যে ভূমিকা আজি গ্রহণ করলে তার কারণে মানে আঞ্চলিক ছাত্র সন্থার সভাপতি সম্পাদককে প্রমুখ্যে করে সমূহ বিষয়ববীয়ক মানে আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। আর এই ক্ষেত্রে যে সভাপতির যে গধুর দায়িত্ব মোক দিলে মানে আশা রাখিম ছাত্র সন্থার বা আঞ্চলিক ছাত্র সন্থার লগতে ছাত্র সন্থায় গঠন করা শিক্ষক পৃথক গোটটোর যেটা গঠন হল তার সমূহ সদস্য সকলের পরামর্শ মর্মে নিশ্চয় নকছাৰী অঞ্চলটোৰ শৈক্ষিক উত্তৰণৰ ক্ষেত্ৰত সময়ে সময়ে পদক্ষেপ গ্ৰহণ কৰা হ'ব। আৰু এই ক্ষেত্ৰত মই আশা ৰাখিম মোৰ জ্যেষ্ঠজন জ্ঞানজ্যেষ্ঠজন বয়োজ্যেষ্ঠজনৰ সহায় সহযোগিতা সকলো সময়তে থাকিব, যিটোৱে নেকি নকছাৰী অঞ্চলটোৰ শৈক্ষিক উত্তৰণৰ সহযোগিতা হ'ব। নকছাৰী অঞ্চলৰ ছাত্র ছাত্রীসকলৰ শৈক্ষিক অগ্রগতি আৰু শৈক্ষিক উন্নয়নৰ বাবে আমি নকছাৰী ছাত্রসন্থাৰ উদ্যোগত আজি এখন শৈক্ষিক সভা আৰু উক্ত শৈক্ষিক সভাত এটা শিক্ষাকোষ গঠন হৈছে। এই শিক্ষাকোষত আমি নকছাৰী অঞ্চলৰ যিগৰাকী আমাৰ বিশেষজ্ঞ আমাৰ বুদ্ধিজীৱী আছে, যিসকল আমাৰ শিক্ষক আছে, শিক্ষাগুৰু আছে, যিসকল অৱসৰপ্ৰাপ্ত শিক্ষক আছে আৰু বৰ্তমান সমাজ সচেতন ব্যক্তি আছে, এই সকলোকে একত্ৰিত কৰি এখন এখন চালি তলো আমি সকলোকে একত্ৰিত কৰি আমি এটাই আমি আশা ৰাখিছোঁ নকছাৰী ছাত্ৰ সন্থাই যে অনাগত দিনত এই কোষৰ দ্বাৰা নকছাৰী অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন উন্নয়ন হ'ব। এই ছাত্ৰ ছাত্ৰীসকলে প্ৰতিযোগিতামূলক পৰীক্ষাৰ লগতে জীৱন যুদ্ধত জিকিবলৈ যিখিনি তেওঁলোকক শিক্ষা পাব লাগে, আচলতে কেৱল নম্বৰ কেন্দ্ৰিক শিক্ষাৰ পৰিৱৰ্তে জ্ঞান কেন্দ্ৰিক শিক্ষা কেন্দ্ৰৰে আমি নকছাৰী ছাত্ৰ সন্থাই আমি সকলোকে আহ্বান জনাব পাৰোঁ যে জীৱন যুদ্ধত তেওঁলোকে কেনেকৈ সফল হয় এই সকলো কথা চিনাচা কৰি আজি আমি শিক্ষাকোষ গঠন কৰা হৈছে। আমি আশা ৰাখিছোঁ যে অনাগত দিনত এই শিক্ষাকোষটোৰ জৰিয়তে নকছাৰী অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক উৎকৰ্ষ সাধন হোৱাৰ লগতে তেওঁলোকে জীৱন যুদ্ধত জয়ী হ'বলৈ আচলতে উৎকৰ্ষ সমল পাব বুলি আমি গভীৰভাৱে আশা ৰাখিছোঁ। আঞ্চলিক ছাত্ৰ সন্থাই নকছাৰী এনে পাছপৰা অঞ্চলত বিশেষত শৈক্ষিক দিশত উত্তৰণৰ কাৰণে যি শিক্ষক গোট গঠন করলে বা গঠন করার কারণে যে ভূমিকা আজি গ্রহণ করলে তার কারণে মানে আঞ্চলিক ছাত্র সন্থার সভাপতি সম্পাদককে প্রমুখ্যে করে সমূহ বিষয়ববীয়ক মানে আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। আর এই ক্ষেত্রে যে সভাপতির যে গধুর দায়িত্ব মোক দিলে মই আশা রাখিম ছাত্র সন্থার বা আঞ্চলিক ছাত্র সন্থার লগতে ছাত্র সন্থায় গঠন করা শিক্ষক পৃথক গোটটোর যেটা গঠন হল তার সমূহ সদস্য সকলের পরামর্শ মর্মে নিশ্চয় নকছাৰী অঞ্চলটোৰ শৈক্ষিক উত্তৰণৰ ক্ষেত্ৰত সময়ে সময়ে পদক্ষেপ গ্ৰহণ কৰা হ'ব। আৰু এই ক্ষেত্ৰত মই আশা ৰাখিম মোৰ জ্যেষ্ঠজন জ্ঞানজ্যেষ্ঠজন বয়োজ্যেষ্ঠজনৰ সহায় সহযোগিতা সকলো সময়তে থাকিব, যিটোৱে নেকি নকছাৰী অঞ্চলটোৰ শৈক্ষিক উত্তৰণৰ সহযোগিতা হ'ব। নকছাৰী অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক অগ্ৰগতি আৰু শৈক্ষিক উন্নয়নৰ বাবে আমি নকছাৰী ছাত্ৰসন্থাৰ উদ্যোগত আজি এখন শৈক্ষিক সভা আৰু উক্ত শৈক্ষিক সভাত এটা শিক্ষাকোষ গঠন হৈছে। এই শিক্ষাকোষত আমি নকছাৰী অঞ্চলৰ যিগৰাকী আমাৰ বিশেষজ্ঞ আমাৰ বুদ্ধিজীৱী আছে, যিসকল আমাৰ শিক্ষক আছে, শিক্ষাগুৰু আছে, যিসকল অৱসৰপ্ৰাপ্ত শিক্ষক আছে আৰু বৰ্তমান সমাজ সচেতন ব্যক্তি আছে, এই সকলোকে একত্ৰিত কৰি এখন এখন চালি তলো আমি সকলোকে একত্ৰিত কৰি আমি এটাই আমি আশা ৰাখিছোঁ নকছাৰী ছাত্ৰ সন্থাই যে অনাগত দিনত এই কোষৰ দ্বাৰা নকছাৰী অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন উন্নয়ন হ'ব। এই ছাত্ৰ ছাত্ৰীসকলে প্ৰতিযোগিতামূলক পৰীক্ষাৰ লগতে জীৱন যুদ্ধত জিকিবলৈ যিখিনি তেওঁলোকক শিক্ষা পাব লাগে, আচলতে কেৱল নম্বৰ কেন্দ্ৰিক শিক্ষাৰ পৰিৱৰ্তে জ্ঞান কেন্দ্ৰিক শিক্ষা কেন্দ্ৰৰে আমি নকছাৰী ছাত্ৰ সন্থাই আমি সকলোকে আহ্বান জনাব পাৰোঁ যে জীৱন যুদ্ধত তেওঁলোকে কেনেকৈ সফল হয় এই সকলো কথা চিনাচা কৰি আজি আমি শিক্ষাকোষ গঠন কৰা হৈছে। আমি আশা ৰাখিছোঁ যে অনাগত দিনত এই শিক্ষাকোষটোৰ জৰিয়তে নকছাৰী অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক উৎকৰ্ষ সাধন হোৱাৰ লগতে তেওঁলোকে জীৱন যুদ্ধত জয়ী হ'বলৈ আচলতে উৎকৰ্ষ সমল পাব বুলি আমি গভীৰভাৱে আশা ৰাখিছোঁ।